মৰমৰ অকণিহঁত আজিৰ ভিডিঅ'টোত আমি অসমীয়া ব্যঞ্জন বৰ্ণৰ পৰ পৰা ওৱাবলৈ বৰ্ণসমূহৰ লগত চিনাকি হওঁ আহা। প পৰে পখিলা। ফ ফৰে ফলি। ব বৰে বল। ভ ভৰে ভালুক। ম মৰে মাছ। অন্ত্যস্ত জৰে যঁতৰ। অন্ত্যস্ত ৰৰে ৰঙালাও। লৰে লতা। ৱাবৰে ভৱন। মৰমৰ অকণিহঁত ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত আমি ইয়াৰ পিছৰ বৰ্ণসমূহৰ লগত চিনাকি হ'ম দেই। আৰু মোৰ এনেকুৱা ভিডিঅ'সমূহ চাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা দেই।